ওঠো কোয়া নামো বাইদাং পোড়া মগা, কিন্তু খাবো খাবো ভালো মনে নাই তোমার। এটা দিয়াচোন তোমাৰ মালটো, হুম তোমাৰ মালটো ফটো মাৰি দিব পাৰিবা। ওকে, পাৰিম তোমাৰ দিবাচোন, চাম হ দিবানে? মই এতিয়া দিব নোৱাৰিম নহয়, পানী ন আছে ন, নহয় তুমি মোৰ। দিব লাগিব, মই তোমাৰ কথা ৰাখিলোঁ। সেই তোমাৰ কথা ৰাখি মই প্ৰফাইলত ফটো দিলোঁ, কিন্তু তুমি কথা নাৰাখিলা। মই যে হয় মানুহ আছে, মই মানুহত কেনেকে দিয়ে, তোমাক কোৱাচোন কি বাৰু, আৰু মই কিবা এটা কেনেকে কৈ ফটো শুনা না, মাৰিম। মোৰ কথাটো শুনা শুনা, তুমি এতিয়া কি পিন্ধি আছা সেইটো কোৱা। মই এতিয়া হাফ পেন আৰু হেৰি ষ্টুডেণ্ট পিন্ধি আছো, হাফ পেণ্ট পিন্ধি আছা, ফটো মাৰিব সুবিধাই। হাফ পেণ্টটো তুমি খুলি দিবা খাওঁতকে, তাৰপিছত আৰু ফটো এটা মাৰি দিবা, হৈ গ'ল। আন্ধাৰিব ফটো মাৰিব পাৰি নেকি, না লাইন আছে আৰু ফটো এটা মাৰি দিলে হৈ যায়। মই লাইনৰ পোহৰত নাই, মই আন্ধাৰত আছো, মই আন্ধাৰত বহি ভাল পাওঁ। অঁ মই সেইবিলাক নাজানো। শুনা তুমি ৰুমত গৈ ফটো মাৰি মোক দিয়া, মোৰ ৰুমতো মোৰ ভণ্টি আছে, পঢ়ি আছে। একো নহয় দিয়া। তুমি কিবা এটা কৰি হ'লেও দিয়া ফটো এতিয়া দিয়া। কি কথা কোৱাচোন, নাই দিয়া, খোলা খুলিকে কোৱা, বেয়া পাম নহ'লে। খোলা খুলি কোৱা, কি কৈছা? তুমি দিয়া আকৌ নিমান ধন্য শুনা না, তোমাৰ ছেক্স কিমান আছে কোৱা না, খোলা খুলি কোৱা। নাজানো মই, হয়নে? মই ফটোটো কাটিয়ে দিম আৰু, তুমিতো নোকোৱা খোলা খুলিকে। বুজি নাপাওঁ। আৰু শুনা, বাইদেউ মানে তোমাৰ বুচনৰ ফটো দিয়া, দিব মই এতিয়া, কেতিয়া দিবা? কাইলৈ দিবানে? কাইলৈ কিমান সময়ত, কাইলৈ কিমান সময়ত দিবা? কি বুলি ক'বলৈ, ৰাতিপুৱা দিবা? শুনাচোন তুমি যে হয় ফটো দিলে নহয় না, কি কি জানা, হেৰি মোক এটা ফোন কৰি পিনে দিবা, পইচা এনেই নিদিবা, মোবাইলটো যে মোৰ মোবাইলটো যোনে যোনে হোৱাটছআপ চাই, সেইটো বুজিছোঁ। শুনা না, কলিজা কোৱা কাইলৈ কিমান সময়ত বুজখন দেখাবা? মই তামাম চুমা খাম, ফটো দিবা, ফটোতে পুৰা চুমা খাম। লগ পালে আৰু বিয়া পিছততো হানিমুনত লৈ যাম, হানিমুনতো পুৰা চব চেলেকি চেলেকি খাম। শুনা, হানিমুন শ্বিলঙত যাম দেই। কি আছে? একো নহয়, চুলি থাকিলে মোৰ ভাল লাগে, চুলি থাকিলে তামাম মোৰ চেক্স উঠে। শুনা কলিজা, চুলিবোৰ নাকাটিবা, হানিমুনত গ'লে কাটি দিম মই, হ'ব না? হয় নেকি, মই কি ৰৈ থাকিম নেকি?